অপরাধ রোধৰ বাবে অসম আৰক্ষীত নতুন সেনানী মধ্যপ্ৰদেশত দীৰ্ঘদিনীয়া প্ৰশিক্ষণৰ অন্তত জনসেৱাৰ বাবে সাজু হৈছে সেনানী এই বিশেষ প্ৰশিক্ষণপ্ৰাপ্ত দলটোৱে সন্ধান দিব বিস্ফোৰক সামগ্ৰী মাৰণাস্ত্ৰ ড্ৰাগছৰ অসম আৰক্ষীত নতুনকৈ সংযোজন কৰা হৈছে পাঁচটাকৈ বিশেষভাৱে প্ৰশিক্ষণপ্ৰাপ্ত স্নিফাৰ ডগ মধ্যপ্ৰদেশৰ নেশ্যনেল চেণ্টাৰ ফৰ ট্ৰেইনিং অৱ ডগছত প্ৰশিক্ষণৰ পিছতেই ৰাজ্যলৈ অনা হৈছে এইকেইটা বিশেষভাৱে প্ৰশিক্ষণপ্ৰাপ্ত স্নিফাৰ ডগ দুটা জাৰ্মান শেফাৰ তিনিটা লেব্ৰাডৰ ড্ৰাগছ বিস্ফোৰক সামগ্ৰী মাৰণাস্ত্ৰৰ সন্ধান উলিয়াবৰ বাবেও অনা হৈছে পাঁচটা বিশেষভাৱে প্ৰশিক্ষণপ্ৰাপ্ত কুকুৰ हमने अभी 15 डॉग अभी प्रोक्योर किया है जिसमें कि ट्रैकर 5 है स्नीफर एक्सप्लोसिव 5 है और स्नीफर नार्कोटिक्स 5 है इसमें 15 डॉग्स में से 5 अभी और अंडर ट्रेनिंग है जो कि और कुछ दिन में आ जाएंगे तो ये 15 डॉग्स जो हम लेके आए हैं इसमें लेब्राडोर जर्मन शेफर्ड और डोबरमैन ब्रीड के हैं প্ৰশিক্ষণ শেষ হোৱাৰ পিছতেই চি আই ডিয়ে গুৱাহাটীলৈ আনিছে কুকুৰকেইটা এতিয়াও মধ্যপ্ৰদেশত প্ৰশিক্ষণ দি থকা হৈছে আন পাঁচটা কুকুৰক যাক শীঘ্ৰে চামিল কৰা হ'ব অসম আৰক্ষীত এই 15টা কুকুৰৰ উপৰিও শীঘ্ৰেই অসম আৰক্ষীলৈ অনা হ'ব আন 25টা কুকুৰ প্ৰথম পৰ্যায়ত অহা এই কুকুৰকেইটা ৰাজ্যৰ বিভিন্ন স্থানলৈ শীঘ্ৰেই প্ৰেৰণ কৰা হ'ব কেমেৰাত সুনীত শইকীয়াৰ সৈতে ঋত্বিক কৌশিক নিউজ 18 অসম নৰ্থ ইষ্ট